আপোনালোকক এই প্ৰণ্টৰ পৰা দেখুৱাই আছো ইয়াতে এই মাছ সাপ্লাই কৰা এইটো কোম্পানীতে ইন্ডোস্পেস লিখা আছে অলরেডি এটা কি ক্লিন কৰে হজাই হৈছে আৰু গেটটো চোৱা কি কালারফুল না ওয়াও হয় নিশ্চয়কৈ চাই থাকিব আৰু ইয়াতে চা কি গছ কিবা কৰবি বুলি কয় নেকি ইয়াতে আমাৰ অসমত বহুত আছে কিজানি কৰবি কিবা য়েল্লো কালাৰত ফুলটো হয় নহয় আপোনালোকে নিশ্চয় জানে চাগে ওয়াও হাই গাইজ আপোনালোক সকলোলৈকে স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল নির্মল মুম্বাই ব্লগসলৈ আজি মই ইয়াতে এই আমার গাঁৱৰে লৰা কেইজনমান আছিলে মই ফুৰিবলৈ আহিছিলোঁ যোৱাকালি থার্সডে মোৰ ছুটি আছে কাৰণে আজি মই আপোনালোকক যিটো আমি খাই আছো খাদ্য হিচাপে দি মাছ হওক বা মাংস হওক আমি যিটো আইচত পেক কৰি বা তেনেকে লৈ যোৱা হয় বা আমি ট্ৰান্সপোর্ট কৰা হয় এইটো কোম্পানীতে মই এতিয়া বৰ্তমান বাহিৰতে আছো মই ভিতৰলৈ যাবলৈ চেষ্টা কৰা নাই এইটো হৈছে চোৱা আপোনালোকে যিটো এইটো কি গ্ৰে কালাৰ নে স্কিয়াৰ নেভি ব্লুৰ কালাৰৰ যিটো কোম্পানী ইমান ডাঙৰকৈ দীঘলকৈ দেখি পাইছা সেইটো একচুৱেলি হয় আপোনালোকে ঠিকেই শুনিছে যিটো ইয়াতে মাছ আইচেৰে আউট অফ কাণ্ট্ৰিৰ পৰা অনা হয় আৰু ইয়াৰ পৰা ট্ৰান্সপৰ্ট কৰা হয় ইয়াতে অল অভাৰ ইণ্ডিয়াত ইয়াতে ছাপ্লাই কৰা হয় ইয়াতে কাটে বা ইয়াতে পেকেজ কৰা হয় আউট অফ কাণ্ট্ৰিৰ পৰা অহা আহে সেইটো চোৱা ইমান দীঘল কোম্পানী ইয়াতে অকল মাছে বুলি নহয় সকলো ব্ৰইলাৰৰ পৰা আদি কৰি মাছ এইটো জেট ইয়াৰ পৰাই ছাপ্লাই কৰা হয় আৰু আগতে ইয়াৰ আছে কেণ্টিনাৰ হাজাৰ হাজাৰটা ইয়াতে কেণ্টিনাৰ আছে ইমান কেণ্টিনাৰতে মানে মাছকেইটা অকল আইচ পেক কৰি ইয়াৰ পৰাই ডিষ্ট্ৰিবিউট কৰা হয় ইয়াকে মই এটা ভিডিঅ' কিয়নো এনেকুৱা কোম্পানীত প্ৰথমবাৰ দেখিছোঁ যেতিয়া মই ভাবিলোঁ যে কিয়নো ভিডিঅ' এটা নবনাওঁ ইয়াতে কিমান দীঘল ডাঙৰ সঁচাকৈ ভাবিবলগীয়া নহয়নে ইয়াতে অল অভাৰ ইণ্ডিয়াত মাছ ছাপ্লাই কৰা হয় চোৱা যাব নোৱাৰিলোঁ আৰু ইয়া চোৱা আপোনাৰ হিৰো এই গাঁও কা ভাণ্ডাৰ হয় নিশ্চয় সিহঁতৰ ৰুমলৈ মই আহিছোঁ কাৰণ কেলৈ মই অকলে থাকোঁ যেতিয়া টাইম স্পেণ্ড কৰিবলৈ আহিছিলোঁ গাঁৱৰ লগৰ কি ধুনীয়া ফেক্টৰী আছে ইফালে পূৰা মই ঘূৰাই দেখুৱাই আছোঁ ইয়াতে হয় নিশ্চয় ভাল লাগে নহয়নে আচ্ছা ঠিক আছে আমি আগলৈ যাওঁ আৰু এটুকুৰা আমাক ইয়াতে এটেচ কৰি দিওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব নিশ্চয় ভাল লাগিব সেইটো চেনেৰি কি মজা লাগে নহয়নে ওপৰৰ পৰা ৱাও কি কালাৰফুল আছে নহয় সেউজীয়া সেউজীয়া ইয়াতে আগতে বৰষুণ নাছিলে যে সেইকাৰণে ইয়াত পূৰা উশাহ আছিলে এতিয়া কিন্তু এইকেইদিন বৰষুণ পৰিছে কণ্টিনিউছলি সেইকাৰণে ইয়াতে কি ধুনীয়াকৈ সেউজীয়া উঠি আহিছে নহয়নে বনকেইটা আৰু গছ পাতখিনি ইমান সেউজীয়া ভাল লাগে দেখুৱাই ল'লোঁ ইয়াতে আমি আৰু আগলৈ যাম কি কি দেখি পাওঁ আপোনালোকক নিশ্চয়কৈ শ্বেয়াৰ কৰিম ভিডিঅ'টো চাই থাকা স্কিপ নকৰি যদি মোৰ চেনেলত নতুনকৈ কোনোবাই ভিজিট কৰিছে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবা কাৰণ মই যেতিয়াই অনাগত দিনত ভিডিঅ' বনাওঁ তেতিয়া আপোনালোকৰ সকলোতকৈ আগতে ন'টিফিকেশ্যনটো পোৱাকৈ অ'কে বাৰু চাই থাকিবা সেয়া চোৱা আগলৈ গৈ থাকোঁতে কি যে আম এজোপা দেখি পালোঁ চা কিমান ইয়াতে আম লাগি আছে ৱাও কি ভাল লাগে ন সেইটো দেখি পাইছা নাই আপোনালোকে আই থিংক নিশ্চয়কৈ দেখি পাইছা চোৱা সেইটো ৱাও ওচৰতে আছে নহয় চা আম গছ আম আমকেইটা দেখি পোৱা নাই নিচিনা লাগিছে ন ওপৰত আছে চা ৱাও বহুত লাগি আছে চোৱা কিমান লাগি আছে কি ভাল লাগে ন আম গছকেইটা হয় আগলৈ আমি গৈ থাকিম ইয়াতে একচুৱেলি আগত কি আছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম হয় ইয়াতে মহাৰাষ্ট্ৰত একচুৱেলি কল গছজোপা দেখি নাপাওঁ কিন্তু ইয়াতে চেনি কল কল নে কিবা এই জাজি কল নাজানো ইয়াতে চোৱা একচুৱেলি জাজিয়ে হ'ব লাগে ইয়াতে প্ৰথমবাৰৰ কাৰণে মই কল দেখি পাইছোঁ ছাৰপ্ৰাইজ হৈছোঁ মই কেতিয়াও দেখি পোৱা নাছিলোঁ ইয়াতে ৱাও চা সঁচাকৈ ইয়াতে কিমান আম লাগি আছে চোৱা ওচৰতে ৱাও খাই চাওঁ নেকি বেটা এতিয়া আমি নেখাওঁ দিয়া কাৰণ কেলৈ যেতিয়ালৈকে আহাৰৰ বৰষুণ নীতিতে নপৰে বা নীতিতে তেতিয়ালৈকে নেখাওঁ বুলি কয় আটা লাগি থাকে এই বেমাৰ হোৱাৰ সম্ভাৱনাটো থাকে বুলি কয় চা ৱাও অ'কে বাৰু আমি আগলৈ গৈ আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব আপোনালোকে গাড়ীৰ নাম্বাৰ প্লেটটো চাব পাৰা ইয়াতে এই নাগালেণ্ডলৈ যাব এইটো গাড়ী
আর টিএস বুলি কোয়া আছে ইয়াতে, টিএস তো কি জানো মই না জানো, ইয়াতে ইয়াৰ নাগালেন্ডো আছে নাম্বার, ইয়াতো নাগালেন্ডর গাড়িয়ে, এইটো মহারাষ্ট্রতে যাব, এইটো মহারাষ্ট্র, এইটো মহারাষ্ট্র, এইটো নাগালেন্ডর গাড়ি এখন আছে। আমার নর্থইস্টলৈ বহুত গাড়ি গৈ আছে জনা পালর মতে, নহয়নে? আর কোনটো কোনটো নাম্বার প্লেট আছে, টিএস তো কোনটো জানো দে, টিএস তো মই না জানো বর্তমান লৈকে, অবজার্ভ করব লাগিব। এনএল টিএস এন এনএল আছে বেশিরভাগে, সরি হয় নাগালেন্ড, আর এই এরিয়াতে কি আছে, কে এ কেরালা, ইয়াতো নাগালেন্ডে হয় একচুয়ালি, নাগালেন্ড মহারাষ্ট্র। সঁচাকৈ কি ভাল লাগে নহয়নে, কিমান যে ৱণ্ডাৰফুল এমেজিং প্লেচ বুলি ক'ব লাগিব, সঁচাই চাই থাকিবলৈ মন যায়। এনিৱে বাৰু আজিলৈ সিমানতে, আকৌ বাবা টাটা, চি ইউ চুন।